নমস্কাৰ মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক নিশ্চয় ভালে আছে আমাৰ সকলোৰে স্কিনত সুট কৰা এটা সাধাৰণ কম দামী বস্তু হৈছে গোলাপ জল কাৰণ গোলাপ জল হৈছে আমাৰ স্কিনৰ কাৰণে এটা মাইল্ড টোনাৰ আৰু টোনাৰৰ কাম হৈছে আমাৰ স্কিনখনৰ pH বেলেন্সটো ৰক্ষা কৰাটো pH বেলেন্স মানে আমাৰ স্কিনৰ এসিড আৰু ক্ষাৰৰ যেটো ভাৰসাম্য থাকে সেই ভাৰসাম্যটো ৰক্ষা কৰাটো আমি যেতিয়া মুখখন ফেস ওয়াশ বা সাবুনেৰে ধুও তেতিয়া আমাৰ ছালৰ যেটো নেচাৰেল অইল থাকে সেইটো অলপমান আতৰি যায় যাৰ কাৰণে এই pH বেলেন্সটো অকনমান খেলিমেলি হয় কিন্তু আমি মুখ ধোৱাৰ পিছতে যদি গোলাপ জল ব্যৱহাৰ কৰো তেতিয়া এই pH বেলেন্সটো মেইনটেইন হৈ থাকে গোলাপ জলে আমাৰ স্কিনখন দেখাত ফ্ৰেশ বা সতেজ কৰে কাৰণ ই আমাৰ স্কিনখন নেচাৰেলি হাইড্ৰেট কৰে বা স্কিনৰ আৰ্দ্ৰতাটো ধৰি ৰাখে গোলাপ জলে আমাৰ স্কিনৰ পোৰ্স বিলাক টাইট কৰে স্কিনখনো টাইট কৰে গতিকে গোলাপ জলক এটা নেচাৰেল এন্টি এজিং এজেন্ট বুলিও ক'ব পাৰি আপোনাৰ স্কিনত যদি খুব এলাৰ্জি হৈ থাকে বা আপোনাৰ স্কিনত যদি একনি পিম্পলছৰ সমস্যা আছে তেন্তে আপোনাৰ কাৰণেও গোলাপ জল উপকাৰী কাৰণ গোলাপ জলে আমাৰ স্কিন ইৰিটেশন দূৰ কৰে কাৰণ ইয়াৰ এন্টি ইনফ্লেমেটৰি গুণ আছে ছালৰ যত্ন লওঁতে গোলাপ জল কেনেকৈ ব্যৱহাৰ কৰিব লাগে সকলোৱে জানে কিন্তু মই জনা কিছুমান সিম্পল বিজ্ঞানসন্মত কথা আৰু পদ্ধতি আজি আপোনালোকৰ লগত শেয়াৰ কৰিম প্ৰথম ব্যৱহাৰটো হৈছে যে ইয়াক এটা নেচাৰেল ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰি যেটো ব্যৱহাৰ কৰিলে ফেস ওয়াশ বা সাবুনৰো দৰকাৰ নাথাকে যাৰ স্কিনখন ড্ৰাই হয় বা যাৰ স্কিনখন নৰমাল হয় তেওঁলোকে গাখীৰ আৰু গোলাপ জলৰ মিশ্ৰণটো এটা নেচাৰেল ক্লিনজাৰ হিচাপে সদায় ব্যৱহাৰ কৰিব পাৰে আৰু ব্যৱহাৰ কৰা পদ্ধতিটো একেবাৰে সহজ গাখীৰৰ লগত গোলাপ জল মিহলাই কপাহৰ সহায়ত মুখত লগাব লাগে আৰু যেতিয়া শুকাই যায় তেতিয়া বাৰে বাৰে ৰিপিট কৰিব লাগে অলপ সময় মুখত ৰখাৰ পিছত কপাহেৰে মুখখন লাহে লাহে ঘঁহি দিব লাগে দেখিব যে মুখৰ পৰা যিবিলাক লেতেৰা বস্তু আছে সেইবিলাক কপাহত লাগি আহিছে অৰ্থাৎ আপোনাৰ মুখখন পৰিষ্কাৰ হৈছে তাৰ পিছত পৰিষ্কাৰ পানীয়ে মুখখন ধুই দিব আৰু মুখখন ধোৱাৰ পিছত আপুনি ইচ্ছা অনুসৰি টোনাৰ বা গোলাপ জল ব্যৱহাৰ কৰিব পাৰে বা এটা ময়শ্চাৰাইজাৰ বা ক্ৰীম ব্যৱহাৰ কৰিব পাৰে যাৰ স্কিনখন তেলিয়া বা অইলি হয় তেওঁলোকে বেসন আৰু গোলাপ জলৰ মিশ্ৰণটোক নেচাৰেল ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে বেসন আৰু গোলাপ জলৰ মিশ্ৰণটো মুখত 2-3 মিনিট মান লাহে লাহে ঘঁহি দিয়াৰ পিছত পৰিষ্কাৰ পানীয়ে মুখখন ধুই দিব লাগে আৰু তেতিয়া বেলেগ ফেস ওয়াশ বা সাবুনৰ ব্যৱহাৰ কৰাৰ দৰকাৰ নাথাকে 2 নম্বৰ ব্যৱহাৰটো হৈছে যে গোলাপ জলক টোনাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰি অৰ্থাৎ ফেস ওয়াশ বা সাবুনেৰে মুখখন ধোৱাৰ পিছত মুখত ডাইৰেক্টলি গোলাপ জল স্প্ৰে কৰিব পাৰি টোনাৰ হিচাপে নাইবা কপাহৰ সহায়ত মুখত লগাব পাৰি কিন্তু যিসকলে কপাহৰ সহায়ত মুখত গোলাপ জল লগায় তেওঁলোকে মুখত বেছি জোৰেকৈ ঘঁহি নিদিব অন্যথা আপোনাৰ স্কিনত হয়তো ইৰিটেশন হ'ব পাৰে অৰ্থাৎ এলাৰ্জি হ'ব পাৰে 3 নম্বৰ নিয়মটো যদি গোলাপ জল ব্যৱহাৰ কৰে তেতিয়া স্কিনৰ বাবে আটাইতকৈ ভাল হয় আৰু সেই নিয়মটো হৈছে আমি ঘঁহা ক্ৰীম ময়শ্চাৰাইজাৰ বা বডি লোচনৰ লগত যদি আমি অলপমান গোলাপ জল মিহলাই নিয়মীয়াকৈ লগাও তেতিয়া আমাৰ স্কিনৰ হেৰুৱা উজ্জ্বলতা ঘূৰি আহে স্কিনখন গ্লো কৰে আৰু স্কিনখন ধুনীয়া হয় 4 নম্বৰ ব্যৱহাৰটো হৈছে গোলাপ জলক মেকআপ ৰিমুভাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰি অৰ্থাৎ যিসকলে মেকআপ কৰে তেওঁলোকে মেকআপখিনি দূৰ কৰিবলৈ গোলাপ জল ব্যৱহাৰ কৰিব পাৰে আৰু ব্যৱহাৰ কৰা পদ্ধতিটো একেবাৰে সহজ এচামুচ গোলাপ জলৰ লগত আধা চামুচ নাৰিকল তেল অলিভ অইল বা যিটো তেলে আপোনাৰ স্কিনত সুট কৰে ভালদৰে মিহলাই লৈ কপাহৰ সহায়ত মুখত লাহে লাহে কিছু সময় ঘঁহি দিয়ক নিজেই দেখিব যে আপোনাৰ মুখত থকা মেকআপখিনি কপাহত লাগি আহিছে আৰু এইদৰে 2-3 বাৰ মান ৰিপিট কৰাৰ পিছত কুহুমীয়া পানীৰে মুখখন ধুই পেলাওক তাৰ পিছত আপুনি নেক্সট যিখিনি স্কিন কেয়াৰ ৰুটিন সেইখিনি ফলো কৰিব পাৰে গৰম দিনত হোৱা সানবাৰ্নৰ সমস্যা দূৰ কৰে গোলাপ জলে কিন্তু কেনেকৈ এলোভেৰাৰ জেলৰ লগত গোলাপ জল মিহলাই সেই মিশ্ৰণটো মুখত 10-15 মিনিট মানৰ কাৰণে লগাই ৰাখিব লাগে তাৰ পিছত পৰিষ্কাৰ পানীয়ে মুখখন ধুই পেলাব লাগে এইদৰে ৰেগুলাৰ লগালে সানবাৰ্নৰ সমস্যা সহজতে নহয় বা হলেও বহুতখিনি কমি থাকে ছালৰ হেৰুৱা উজ্জ্বলতা যদি ঘূৰি অহাটো খুজিছে তেন্তে কেইটামান ফেস পেকত গোলাপ জল ব্যৱহাৰ কৰি চাওক যাৰ স্কিনখন অইলি হয় বা তেলিয়া হয় তেওঁলোকে দুটা ফেস পেক ব্যৱহাৰ কৰিব পাৰে প্ৰথম ফেস পেকটো বনাবলৈ মুলতানী মাটি বা মুলতানী মিট্টিৰ লগত গোলাপ জল মিহলাই সেইটো ফেস পেক হিচাপে সপ্তাহত এদিন মানকৈ ব্যৱহাৰ কৰিব পাৰে আৰু 2 নম্বৰ ফেস পেকটোত বেসনৰ লগত দৈ আৰু গোলাপ জলৰ মিশ্ৰণটো ফেস পেক হিচাপে মাজে সময়ে ব্যৱহাৰ কৰিব পাৰে যাৰ স্কিনখন শুকান হয় বা ড্ৰাই হয় তেওঁলোকে দৈৰ লগত গোলাপ জল মৌজুল আৰু অকনমান হালধিৰ গুৰি মিহলাই ফেস পেক হিচাপে সপ্তাহত এদিন মানকৈ ব্যৱহাৰ কৰি চাওক
আণ্ডাৰ আই পাফিনেছ অৰ্থাৎ চকুৰ তলৰ পতা ফুলাৰ সমস্যাটো বহুতৰে থাকে আৰু সেই সমস্যা দূৰ কৰিবলৈ গোলাপ জল দুটা সহজ নিয়মত ব্যৱহাৰ কৰিব পাৰি। প্ৰথম নিয়মটোত এডোখৰ কপাহ গোলাপ জলত তিয়াই ৰাখি ফ্ৰিজত ঠাণ্ডা হ'বলৈ দিয়ক আৰু কপাহ দুটা পাৰ্ট কৰি চকুৰ পতাত 15 মিনিটমানৰ কাৰণে ৰাখি আপুনি আৰামছে 15 মিনিটমান সময় শুই দিব। তাৰপিছত আপুনি চকু দুটা পৰিষ্কাৰ পানীৰে ধুই দিব। এইদৰে একেৰাহে কেইদিনমান কৰি চালে চকুৰ পতাৰ ফুলাৰ যিটো সমস্যা বহুতখিনি কমি যায়। 2 নম্বৰ প্ৰচেছটো তিয়ঁহৰ ৰস আৰু গোলাপ জল সম পৰিমাণে মিহলাই লৈ ফ্ৰিজত ৰাখি ঠাণ্ডা হ'বলৈ দিব লাগে আৰু একেটা পদ্ধতিৰে চকুৰ পতাত লগাওক, নিশ্চয় আপোনালোকে ভাল ৰিজাল্ট পাব। ৰাতি শোৱাৰ সময়ত নাইট ক্ৰীম হিচাপে গোলাপ জল ব্যৱহাৰ কৰিব পাৰি, কিন্তু কেনেকৈ? যাৰ স্কিনত গোলাপ জলে শ্বুট কৰে তেওঁলোকে ৰাতি মুখখন ভালদৰে ধুই এল'ভেৰা জেলৰ লগত গোলাপ জলৰ মিশ্ৰণটো নাইট ক্ৰীম হিচাপে ৰেগুলাৰ ব্যৱহাৰ কৰিব পাৰে। আৰু যাৰ স্কিনত গ্লিচাৰিনে শ্বুট কৰে তেওঁলোকে গ্লিচাৰিনৰ লগত গোলাপ জল মিহলাই নাইট ক্ৰীম হিচাপে ব্যৱহাৰ কৰিব পাৰে। আৰু যাৰ স্কিনত নাৰিকল তেলে বা অলিভ অইলে মানে তেওঁলোকে নাৰিকল তেল বা অলিভ অইলৰ লগত গোলাপ জলৰ মিশ্ৰণটো নাইট ক্ৰীম হিচাপে ব্যৱহাৰ কৰে। আৰু ৰাতি শুই থাকোঁতে আচলতে আমাৰ স্কিনখন ৰিপেয়াৰ হয়, তেতিয়া এনেকুৱা ধৰণৰ বস্তুবিলাকে বেছি কাম দিয়ে। পুৰুষসকলে শ্বেভিং কৰাৰ পিছত আফটাৰ শ্বেভ হিচাপে গোলাপ জল ব্যৱহাৰ কৰিব পাৰে, কাৰণ ইয়াৰ এণ্টি ইনফ্লেমেটৰী গুণ আছে। আৰু গৰম দিনত ঘামচি ওলালে বা ছালৰ অন্যান্য সমস্যা হ'লেও আমি নিশ্চিন্ত মনে গোলাপ জল ব্যৱহাৰ কৰিব পাৰোঁ, কাৰণ গোলাপ জলত বীজাণুনাশক গুণ আছে আৰু ই হৈছে আমাৰ স্কিনৰ কাৰণে আটাইতকৈ ছেফ বস্তু বা অতি সুৰক্ষিত বস্তু। আমি ফেচ পেক হওক বা টনাৰ হওক বা মইশ্চাৰাইজাৰ হওক, আমি যিকোনো ধৰণৰ বস্তুতে আমি গোলাপ জল ব্যৱহাৰ কৰিব পাৰোঁ আৰু এই সকলোবিলাক প্ৰেক্টিকেলি মই নিজে প্ৰমাণ কৰি চাইছোঁ, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যদি ভিডিঅ'টো ভাল পাইছে আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।